হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই ইউটিউব চেনেল এই ভিডিঅ'টোত আমি টেন্সৰ বিষয়ে আলোচনা কৰিম টেন্সক কি কি ধৰণে আমি পঢ়িব পাৰোঁ যাতে টেন্স বিষয়টো ছাত্ৰ ছাত্ৰীবিলাকৰ সম্পূৰ্ণ আয়ত্ব হয় ক্লাছ ফাইভ ছিক্স ছেভেন এইটত পঢ়ি থকা ছাত্ৰ ছাত্ৰীবিলাকৰ বাবে টেন্স বিষয়টো বহুত বেছি গুৰুত্বপূৰ্ণ কাৰণ টেন্স বিষয়টো সম্পূৰ্ণ আয়ত্ব কৰি ল'ব পাৰিলে ইংৰাজী বিষয়টো টান হৈ নাথাকে গতিকে এইকেইটা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীবিলাকৰ কাৰণে বনোৱা এই ভিডিঅ'টো তোমালোকে নিশ্চয়কৈ উপকৃত হ'ব পাৰিবা টেন্সৰ বিষয়ে সহজভাৱে কিছুমান বেলেগ বেলেগ ধৰণৰে টেন্সটো বুজাবলৈ যত্ন কৰা হৈছে গতিকে ভিডিঅ'টো চাই থাকিবা প্ৰথমে টেন্স বিষয়টো জানিব লাগিলে ইয়াতে ষ্ট্ৰাকচাৰ গঠন প্ৰতিটো টেন্সৰ ভাগৰে যি গঠনবিলাক আছে সেই গঠনবিলাক জানিব লাগিব নিশ্চিতভাৱে জানিব লাগিব আৰু সেই গঠনবিলাক সহজতে আমি মনত ৰাখা মনত ৰাখিব পাৰোঁ আৰু দুই নম্বৰ হৈছে কনযুকেশ্যন কনযুকেশ্যন তোমালোকে চাব লাগিব ভাৰ্ব এটা কেনেকৈ কনযুকেত কৰিব লাগে আৰু এই দুয়োটা বিষয়ৰ ওপৰত মোৰ বেলেগ ভিডিঅ' বনোৱা আছে তোমালোকে চাব পাৰিবা কেনেকৈ কনযুকেশ্যন কৰিব লাগে তোমালোকে ভিডিঅ'ত গৈ চাব পাৰিবা আৰু ষ্ট্ৰাকচাৰবিলাক সহজতে কেনেকৈ মনত ৰাখিব পাৰি সেই বিষয়ে ভিডিঅ' এটা বনোৱা আছে সেইটো তোমালোকে চাব পাৰিবা আজিৰ এই ভিডিঅ'টোত আমি আৰু অলপ বেলেগ ধৰণৰে টেন্সক বুজাবলৈ যত্ন কৰিছোঁ বিভিন্ন উপায়েৰে ইয়াতে বিভিন্ন বেলেগ বেলেগ ধৰণৰ তোমালোকে উপায় পাবা কেনেকৈ আমি টেন্সটো আমাৰ সহজ বৈধ কৰিব পাৰোঁ যে প্ৰথমে তোমালোকে লক্ষ্য কৰিবা যে প্ৰেজেণ্ট ইনডেফিনিট প্ৰেজেণ্ট ইনডেফিনিটত এটা বাক্য দিয়া আছে যে আই ইট ৰাইচ প্ৰেজেণ্ট ইনডেফিনিটত দিয়া আছে আই ইট ৰাইচ এই বাক্যটো তোমালোকে পাঁচ তিনডেফিনিটত লিখিব লাগে প্ৰথমে এনেধৰণে আমি টেঞ্চক আৰু সহজ কৰিব পাৰোঁ প্ৰেক্টিচ কৰি যে প্ৰেজেণ্ট ইনডেফিনিটত যিটো বাক্য দিয়া আছে তাক আমি পাঁচ তিনডেফিনিটত লিখিম আই ইট ৰাইচ এই বাক্যটো পাঁচ ইনডেফিনিটত লিখিব লাগিলে যিটো আণ্ডাৰলাইন কৰি দিয়া আছে ভাৰ্ভ টু ইট ইট ভাৰ্ভটো আমি পাঁচ টেন্সত লিখি দিলে হৈ যায় অৰ্থাৎ আই এট ৰাইচ ঠিক একেদৰে প্ৰেজেণ্ট কণ্টিনিউৱাছ এটা চেণ্টেঞ্চ দিয়া আছে আই এম ইটিং ৰাইচ এই চেণ্টেন্সটো তোমালোকে পাচ কণ্টিনিউৱাছ টেন্সত লিখা কেনেদৰে লিখিবা তাৰ বাবে যিটো এম আছে আই এম ইটিং ৰাইচ এমটোৰ পাছ টেন্স এম ইজাৰৰ পাছ টেন্স ৱাজে হয় গতিকে এমৰ পাছ টেন্স ৱাজ লিখিলে আই ৱাজ ৰিডিং ছৰি আই ৱাজ ইটিং ৰাইচ লিখিলে এইটো পাষ্ট কণ্টিনিউৱাছ টেঞ্চ হৈ যায় চ' তোমালোকে এনেদৰে প্ৰেক্টিছ কৰিব লাগিব প্ৰথমে যে বাক্য এটা প্ৰেজেণ্ট টেঞ্চৰ পৰা পাছ টেন্সলৈকে কেনেদৰে নিব পাৰি প্ৰেজেণ্ট পাৰফেক্টত দিয়া আছে যে আই হেভ ইটেন ৰাইচ এইটো পাছ পাৰফেক্ট টেন্সত কেনেদৰে লিখিবা যিটো আণ্ডাৰলাইন কৰি দিয়া আছে ভাৰ্ভ টু হেভ হেভ আৰু হেজৰ পাছ টেন্স হৈছে হেড গতিকে আই হেড ইটেন ৰাইচ লিখিলে হয় প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনুচত দিয়া আছে এটা চেণ্টেন্স যে আই হেভ বিন ইটিং ৰাইচ এই চেণ্টেঞ্চটো তোমালোকে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছত লিখিব লাগে তাৰ বাবে কি কৰিব লাগিব যিটো প্ৰথমতে যিটো ভাৰ্ব আছে হেভ সেই ভাৰ্বটো পাষ্ট টেন্সত হেড লিখিলে হ'ব অৰ্থাৎ আই হেড বিন ইটিং ৰাইচ চ' এনেদৰে প্ৰেক্টিছ কৰাৰ পিছত তোমালোকে বুজি পাবা যে প্ৰেজেণ্ট টেন্সৰ বাক্যকেইটা আৰু পাষ্ট টেন্সৰ বাক্যকেইটাৰ মাজত বহুত বেছি ডিফাৰেঞ্চ নাই আৰু আমি সহজতে প্ৰেজেণ্ট টেন্সৰ পৰা পাষ্ট টেন্সলৈকে বাক্য এটা পৰিৱৰ্তন কৰিব পাৰোঁ আন এটা আৰু তোমালোকক বাক্য লৈ দিছোঁ যে আন এটা বাক্য আৰু তোমালোকক বুজাই দিছোঁ যে প্ৰেজেণ্ট ইনডেফিনিটত আছে প্ৰেজেণ্ট ইনডেফিনিটত আছে হি গ'জ টু স্কুল এই বাক্যটো পাষ্ট ইনডেফিনিটত তোমালোকে লিখা কেনেদৰে লিখিবা তাৰ বাবে যিটো গ'জ ভাৰ্ব আছে ভাৰ্বটো আমি পাষ্ট টেন্সত লিখিলেই হ'ব ৱেণ্ট হি ৱেণ্ট টু স্কুল চ' ইমান সহজ চ' প্ৰেজেণ্ট কণ্টিনিউছ প্ৰেজেণ্ট কণ্টিনিউৱাছত আছে হি ইজ গয়িং টু স্কুল এইটো পাষ্ট কণ্টিনিউৱাছত লিখিলে কি কৰিব লাগে কেৱল ইজ টু ইজ টু পাষ্ট টেন্সত লিখিব লাগে ৱাজ এমিজাৰৰ পাষ্ট টেঞ্চ হৈছে ৱাজৱেৰ মনত ৰাখিবা হি ৱাজ গয়িং টু স্কুল একেদৰে প্ৰেজেণ্ট পাৰফেক্টত দিয়া আছে যে হি হেজ গান টু স্কুল এইটো পাষ্ট পাৰফেক্টত লিখিলেই হ'ব হেজ টু আমি পাষ্ট টেঞ্চ লিখিব লাগিব হেজৰ পাছ টেঞ্চ হৈছে হেড গতিকে হি হেড গান টু স্কুল তোমালোকে মনত ৰাখিবা হেভ আৰু হেজৰ পাছ টেঞ্চ হেড এম ইজ আৰ পাষ্ট টেঞ্চ ৱাজ ৱেট প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত দিয়া আছে হি হেজ বিন গয়িং টু স্কুল পাছ পাৰফেক্ট কণ্টিনিউৱাছত যদি এইটো বাক্য লিখিব লাগে তেতিয়া আমি হেজৰ পাষ্ট টেঞ্চ হেড লিখিলে হৈ যাব হি হেড বিন গয়িং টু স্কুল চ' এনেধৰণে এনেদৰে তোমালোকে প্ৰেক্টিচ কৰিব লাগিব বাক্যবিলাক প্ৰেজেণ্ট টেঞ্চৰ পৰা পাছ টেন্সলৈ কেনেদৰে নিব পাৰি আৰু তেতিয়া দেখিবা যে বহুত সহজ আৰু লগ লগে লগে তোমালোকৰ পাছ টেন্সৰ ভাগবিলাকৰ পাছ টেন্সৰ যি চাৰিটা ভাগ আছে সেই ভা ভাগবিলাকৰ চৰি সেই টেন্সৰ ভাগকৈ ভাগ কেইটাৰ বাক্যবিলাক তোমালোকে বুজি পাবা পাঁচ টিন ডেফিনিত বুজি পাবা কেনেকৈ বাক্য এটা হয় পাছ কণ্টিনিউছাছ পাছ পাৰফেক্ট পাছ পাৰফেক্ট কণ্টিনিউৱাছ টেঞ্চৰ বাক্যবোৰ কেনেদৰে হয় সেইটো তোমালোকে বুজি পাবা প্ৰেজেণ্ট টেঞ্চৰ সহায়তে বুজি পাবা সেইটো তে ইয়াৰ পিছত এই কথাটো তোমালোকে জানিব লাগিব এনেদৰে তোমালোকে প্ৰেক্টিচ কৰিবা আন এটা কথা তোমালোকে জানিব লাগে যে ওপৰৰ আমি যিখিনি প্ৰেক্টিছ কৰিলোঁ তাৰ পৰা এটা কথা আমাৰ স্পষ্ট হৈ গৈছে যে যি গঠন আছে টেন্সৰ ভাগকেইটাৰ যি গঠন প্ৰেজেণ্ট টেঞ্চৰ আৰু পাছ টেঞ্চৰ প্ৰায় একে কেৱল ভাৰ্ভটো আমি পাছ টেন্স কৰি দিব লাগে ঠিক আছে প্ৰেজেণ্ট টেন্সৰ ভাগ চাৰিটাৰ যি গঠন আৰু সেইকেইটা পাছ টেন্সৰ ভাগ্যেইটাৰ গঠনৰ লগত একেই থাকে কেৱল ভাৰ্ভটো পাষ্টেঞ্চ কৰি দিব লাগে এইটো কথা আমি বুজি পাইছোঁ যেনে প্ৰেজেণ্ট ইনডেফিনিটৰ গঠন হৈছে ছাবজেক্ট প্লাছ ভাৰ্ভ প্লাছ অবজেক্ট আৰু পাষ্ট ইনডেফিনিটত সকলো একে থাকিব কেৱল ভাৰ্ভটো পাষ্ট ফৰ্ম কৰিব লাগিব ছাবজেক্ট প্লাছ ভাৰ্ভ পাষ্ট ফৰ্ম প্লাছ অবজেক্ট একেদৰে প্ৰেজেণ্ট কণ্টিনোৱাচত হৈছে ছাবজেক্ট প্লাছ এম ইজ আৰ প্লাছ ভাৰ্ভ আই এন জি প্লাছ অবজেক্ট পাষ্ট কণ্টিনিউৱাছটো আমি এনেই জানো এম ইজাৰৰ পাছ টেঞ্চ হৈছে ৱাজৱেৰ চ' ছাবজেক্ট প্লাছ ৱাজুৱেৰ প্লাছ ফাৰ আই এন জি প্লাছ অবজেক্ট এইটো হৈছে পাষ্ট কণ্টিনোৱাছ যদি তোমালোকে প্ৰেজেণ্ট টেঞ্চৰ গঠনবিলাক জানা পাষ্ট টেঞ্চৰ গঠনবিলাক মুখস্থ কৰিবই নালাগে কাৰণ প্ৰেজেণ্ট টেঞ্চৰ সহায়তে আমি পাছ টেন্সবিলাক গম পাওঁ যদি প্ৰেজেণ্ট টেঞ্চ মুখস্থ আছে তেতিয়া পাষ্ট টেঞ্চবিলাক মুখস্থ কৰাৰ কোনো প্ৰয়োজনেই নাই প্ৰেজেণ্ট পাৰফেক্টত হৈছে যে ছাবজেক্ট প্লাছ হেভ হেজ প্লাছ ভাৰ্ভ পি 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 মানে হৈছে পাষ্ট পাৰ্টিচিপল প্লাছ অবজেক্ট চ' পাছ পাৰফেক্টত হ'ব হেভ হেজৰ পাছ টেঞ্চ হ'ব হেড গতিকে ছাবজেক্ট প্লাছ হেড প্লাছ ভাৰ্ভ পাছ পাৰ্টিচিপল প্লাছ অবজেক্ট ঠিক একেদৰে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত আছে ছাবজেক্ট প্লাছ হেভ হেজ প্লাছ বিন প্লাছ ভাৰ্ভ আই এন জি প্লাছ অবজেক্ট এইটো পাছ পাৰফেক্ট কণ্টিনিউৱাছত হ'ব হেভেজৰ পৰিৱৰ্তে আমি হেড লিখিলে হৈ গ'ল ছাবজেক্ট প্লাছ হেড প্লাছ বিন প্লাছ ভাৰ বাই এন জি প্লাছ অবজেক্ট গতিকে তোমালোকৰ প্ৰেজেণ্ট টেঞ্চ আৰু পাছ টেন্সৰ গঠনবিলাক এনেদৰে তোমালোকে চাব পাৰিবা সহজতে ছ' এইটো সহজ উপায়ত আমি পাছ টেঞ্চৰ ভাগকেইটা চাব পাৰোঁ ইয়াৰ পিছত তোমালোকে আৰু জানিব লাগিব তোমালোকে এটা বাক্য যিকোনো এটা বাক্য যেনে মই ভাত খাওঁ বা সি স্কুললৈ যায় এই এটা বাক্য টেন্সৰ যিমানটা ভাগ আছে প্ৰতিটো ভাগলৈকে কেনেদৰে নিবা প্ৰতিটো ভাগত কেনেকুৱা হ'ব বাক্যটো সেইটো জানিব লাগিব সেইটো জানিলেহে তোমালোকে টেন্সটো ক্লিয়াৰ হ'ব তোমালোকৰ টেন্স বুজি পাবা যে বাক্য এটা প্ৰেজেণ্ট ইণ্ডেফিনিটত কেনেকুৱা হয় প্ৰেজেণ্ট কণ্টিনিউছত কেনেকুৱা হয় সেইটো বাক্যই প্ৰেজেণ্ট পাৰফেক্টত সেইটো বাক্য কেনেকুৱা হ'ব পাষ্ট ইনডেফিনিটত কেনেকুৱা হ'ব সেইটো জানিব লাগে উদাহৰণস্বৰূপে এটা বাক্য লোৱা হৈছে যে সি স্কুললৈ যায় এই বাক্যটো গোটেইকেইটা ভাগত কেনেকুৱা হয় সেইটো তোমালোকে জানিব লাগিব এইটো কথা জানিলেহে তোমালোকে টেন্সটো বুজি পাবা আৰু টেন্সৰ কথাখিনি ক্লিয়াৰ হ'ব তোমালোকৰ যে প্ৰেজেণ্ট ইনডেফিনিটত হৈছে সি স্কুললৈ যায় এইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বাক্য আৰু প্ৰেজেণ্ট কণ্টিনিউৱাছত হৈছে সি স্কুললৈ গৈ আছে কাৰণ তোমালোকে জানা যে বৰ্তমানত কাম এটা চলি থকা বুজালে প্ৰেজেণ্ট কণ্টিনিউৱাছ হয় সি স্কুললৈ গৈ আছে মানে বৰ্তমান সি স্কুললৈ গৈ আছে এতিয়া চলি আছে স্কুললৈ গৈ থকাটো প্ৰেজেণ্ট পাৰ্ফেক্টত সি স্কুললৈ গ'ল আমি জানো যে প্ৰেজেণ্ট পাৰ্ফেক্ট হৈছে এইমাত্ৰ কাম এটা শেষ হোৱা বুজালে প্ৰেজেণ্ট পাৰফেক্টেঞ্চ হয় গতিকে সি এইমাত্ৰ স্কুললৈ গ'ল গতিকে সি স্কুললৈ গ'ল এইটো হ'ব প্ৰেজেণ্ট পাৰ্ফেক্ট তোমালোকে বাক্য এটা এনেদৰে কণ্টিনিউছত পাৰফেক্টত বনাব জানিব লাগে পাঁচ তিনি ডেফিনিটত হ'ব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছটো মই নাই দিয়া সেইটো তোমালোকে পিছত গম পাবা যে পাঁচ তিনি ডেফিনিটটো হ'ব সি স্কুললৈ গৈছিল পাঁচ তিনি ডেফিনিটত হৈছিল হৈছে সি স্কুললৈ গৈছিল পাঁচ কণ্টিনিউছত সেইটো বাক্য কেনেকুৱা হ'ব সি স্কুললৈ গৈ আছিল অৰ্থাৎ অতীতত কাম এটা চলি থকা বুজাবলৈ পাঁচ কণ্টিনিউছ টেঞ্চ ব্যৱহাৰ হয় সেই সময়ত অতীতত কামটো চলি আছিল সি তেতিয়া স্কুললৈ গৈ আছিল এইটো অৰ্থ ঠিক আছে ফিউচাৰ ইণ্ডিয়া ভিনিটত হ'ব সি স্কুললৈ যাব এইটো ভৱিষ্যৎকাল সি স্কুললৈ যাব আৰু ফিউচাৰ কণ্টিনিউছত হ'ব সি স্কুললৈ গৈ থাকিব ফিউচাৰ কণ্টিনিউৱাছ কেতিয়া ব্যৱহাৰ হয় ভৱিষ্যতে কাম এটা চলি থাকিব সেই অৰ্থত ব্যৱহাৰ হয় গতিকে সি স্কুললৈ গৈ থাকিব এইটো অৰ্থত ফিউচাৰ কণ্টিনিউৱাছ টেষ্ট ব্যৱহাৰ হয় গতিকে বাক্য এটা এনেদৰে তোমালোকে যদি বনাব পাৰা অসমীয়াত মই ইংৰাজীৰ কথা কোৱাই নাই অসমীয়াত যদি তোমালোকে এনেদৰে বসজাব পাৰা বাক্যকেইটা তেতিয়াহ'লে তোমালোকৰ ইংৰাজীটো জনাত বেছি অসুবিধা নহয় আন এটা বাক্য লৈছোঁ মই তোমালোকক সহজতে বুজাই দিছোঁ যে মই ভাত খাওঁ এটা সহজ বাক্য লৈছোঁ আৰু বুজাই দিছোঁ মই ভাত খাওঁ তোমালোকে ক'বলৈ চেষ্টা কৰিবা সেইটো প্ৰেজেণ্ট কণ্টিনিউছত কি হ'ব মই ভাত খাওঁ এইটো প্ৰেজেণ্ট ইণ্ডিফিনিটেঞ্চ প্ৰেজেণ্ট কণ্টিনিউৱাছত কি হ'ব মই ভাত খাই আছো মই এতিয়া ভাত খাই আছোঁ বৰ্তমানত চলি আছে কামটো ঠিক আছে প্ৰেজেণ্ট পাৰফেক্টেঞ্চত কি হ'ব মই ভাত খালোঁ মই এইমাত্ৰ ভাত খালোঁ ভাত খোৱা হ'ল মোৰ এইমাত্ৰ প্ৰেজেণ্ট পাৰফেক্টেঞ্চ পাঁচ ইণ্ডিয়া ফিনিটত হৈছে মই ভাত খাইছিলোঁ মই ভাত খাইছিলোঁ পাষ্ট টেন্স পাষ্ট কণ্টিনিউছত হ'ব মই ভাত খাই আছিলোঁ মই ভাত খাই আছিলোঁ এইটো ফিউচাৰ ইণ্ডিয়াফিনিটত হ'ব মই ভাত খাম ভৱিষ্যতকাল মই ভাত খাম খোৱা নাই খাম আৰু ফিউচাৰ কণ্টিনিউছত হ'ব মই ভাত খাই থাকিম ভৱিষ্যতে কামটো চলি থাকিব ভৱিষ্যতে মোৰ ভাত খোৱা কাৰ্যটো চলি থাকিব মই ভাত খাই থাকিম ছ' এইটো হৈছে এনেদৰে বাক্যকেইটা তোমালোকে সজাব লাগিব এনেদৰে সজাই লোৱাৰ পিছতহে তোমালোকে ট্ৰেন্সলেশ্যন কৰিব পাৰিবা আৰু ট্ৰেন্সলেশ্যন কৰাৰ পিছত তোমালোকে ইংৰাজীত ক'ব পাৰিবা বাক্যবোৰ এতিয়া মই তোমালোকক ইংৰাজীত বাক্য কেনেকৈ সজাব লাগে সেইটো বিষয়ে ক'ম ইংৰাজীত বাক্য কেনেকৈ সাজিব লাগে সেই বিষয়ে ক'ম চাবা তাই ইংৰাজী ক'ব পাৰেনে ধৰি লোৱা এইটো বাক্য এটা প্ৰশ্নবোধক বাক্য আমি সজাব লাগে তাই ইংৰাজী ক'ব পাৰেনে আমি কেনেকৈ সজাম কেনেকৈ ক'ম ইংৰাজীত তাই ইংৰাজী ক'ব পাৰেনে চাবা কেনেকৈ কৰিব লাগে এইটো হৈছে ইণ্টাৰোগেটিভ চেণ্টেঞ্চ তাই ইংৰাজী ক'ব পাৰেনে এই বাক্যটো তোমালোকে প্ৰথমে দুটা উত্তৰটো দুটা বাক্যত কৰিব লাগিব কিন্তু এন্সাৰটো দুটা বাক্যত কৰিব লাগিব প্ৰথমে কি কৰিবা তাই ইংৰাজী ক'ব পাৰে এচাৰ্টিভ চেণ্টেঞ্চ হ'ল সেইটো এচাৰ্টিভ চেণ্টেঞ্চ কৰি ট্ৰেন্সলেশ্যন কৰিব লাগে অৰ্থাৎ তাই ইংৰাজী ক'ব পাৰে প্ৰথমে সেইটো ইংৰাজীত ট্ৰেন্সলেট কৰা কি হ'ব চি কেন চি কেন তাই পাৰে স্পীক ক'ব ইংলিছ ইংৰাজী চি কেন স্পীক ইংলিছ তাই ইংৰাজী ক'ব পাৰে এইটো হ'ল এছাৰ্টিভ চেণ্টেন্স এতিয়া এই এছাৰ্টিভ চেণ্টেন্সটো তোমালোকে ইণ্টাৰোগেটিভ কৰি দিয়া ইণ্টাৰোগেটিভ কৰি দিলে কেনটো আগত আহিব অক্জিলেৰি ভাৰ্বাবজেক্টৰ আগত আহিব কেন চি স্পীক ইংলিছ আৰু তেতিয়া হ'ব তাই ইংৰাজী ক'ব পাৰেনে গতিকে আমি উত্তৰটো পাই গ'লোঁ তাই ইংৰাজী ক'ব পাৰেনে কেন চি স্পিক ইংলিছ এইটো ঠিক একেদৰে সি গল্পৰ কিতাপ নপঢ়ে এইটো বাক্য ইংৰাজীত ক'ব লাগে যে সি গল্পৰ কিতাপ নপঢ়ে আমি কেনেকৈ কওঁ দুটা বাক্যত কৰিম এন্সাৰটো প্ৰথমে লিখিম সি গল্পৰ কিতাপ পঢ়ে ঠিক আছে সি গল্পৰ কিতাপ পঢ়ে প্ৰথমে সেইটো ট্ৰেন্সলেট কৰিম তাৰপিছত আমি সি গল্পৰ কিতাপ নপঢ়েটো উলিয়াই লওঁ কেনেকৈ হ'ব সি গল্পৰ কিতাপ পঢ়ে হি ৰিড ষ্টৰি বুকছ হি ৰিডছ ষ্টৰী বুকছ সি গল্পৰ কিতাপ পঢ়ে এতিয়া এই বাক্যটো তোমালোকে নিগেটিভ কৰি দিয়া নিগেটিভ কি হ'ব হি ডাজ নট ৰিড ষ্টৰি বুকছ আৰু এন্সাৰটো আমাৰ ওলাই গ'ল সি গল্পৰ কিতাপ নপঢ়ে চ' মই ভাবিছোঁ এনেদৰে যদি তোমালোকে প্ৰেক্টিচ কৰা তোমালোকৰ আৰু ভৱিষ্যতে এনেকুৱা ধৰণৰ বাক্যবিলাক কোৱাত কোনো অসুবিধা নহ'ব আৰু এনেদৰে এনেদৰে প্ৰেক্টিচ কৰাৰ পিছত তোমালোকে সলসলীয়াকৈ ইংৰাজী ক'ব পৰা হ'বা আন এটা বাক্য চাবা যে তেওঁ শাক পাচলি বিক্ৰী নকৰে অসমীয়া বাক্যটো হৈছে তেওঁ শাক পাচলি বিক্ৰী নকৰে আমি প্ৰথমে কি কৰিম তেওঁ শাক পাচলি বিক্ৰী কৰে এন্সাৰটো হ'ব হি চেলছ ভেজিটেবলছ হি চেলছ ভেজিটেবলছ এতিয়া এই বাক্যটো নিগেটিভ নিগেটিভ কৰি দিয়া কি হ'ব হি ডাজ নট চেল ভেজিটেবলছ হি ড নট চেল ভেজিটেবলছ তেওঁ শাক পাচলি বিক্ৰী নকৰে চ' সি নদীত সাঁতোৰে নেকি এটা প্ৰশ্ন সোধা হ'ল সি নদীত সাঁতোৰে নেকি ইণ্টাৰোগেটিভ চেণ্টেঞ্চ প্ৰথমে আমি কি কৰিম সি নদীত সাঁতোৰে এইটো আমি ইংৰাজীত ট্ৰেঞ্চলেট কৰিম কি হ'ব হি চুইমছ ইন দ্য ৰিভাৰ হি চুইমছ ইন দ্য ৰিভাৰ সি নদীত সাঁতোৰে এতিয়া এইটো বাক্য ইণ্টাৰোগেটিভ কৰি দিয়া কি হ'ব দাজ হি সুইম ইন দ্য রিভার সি নদীত হাতুড়ে নাকি আমি এন্সার পাই গইছ আন এটা বাক্য যে কেঁচয়াটা কান্দি আছে নাকি এন্সারটা হব দা প্রথমে কি করে কেঁচাটা কান্দি আছে এই ট্রান্সলেট করি দ্য বেবি ইজ ক্রাইম এটা এই বাক্যটা ইন্টারোগেটিভ করে দিয়া ইজ দ্য বেবি ক্ৰাইম কেঁচুৱাটো কান্দি আছে নেকি ইজ দ্য বেবি ক্ৰাইম চ' আমি এনেকুৱা ধৰণেই যিকোনো ইণ্টাৰোগেটিভ চেণ্টেন্স আৰু নিগেটিভ বাক চেণ্টেঞ্চ আমি ইংৰাজীত ট্ৰেঞ্চলেট কৰিব পাৰোঁ ধৰা তোমালোকে কিছুমান প্ৰেক্টিচ কৰিবা মই কৈ দিছোঁ তোমালোকক যেনে সি এতিয়া স্কুললৈ গৈ থকা নাই সি এতিয়া স্কুললৈ গৈ থকা নাই তুমি পঢ়ি আছা নেকি সিহঁতে এতিয়া খেলি আছে নেকি তুমি কাইলৈ ক'ত যাবা চৰি এইটো নহ'ব তুমি কাইলৈ স্কুললৈ যাবানে এনেকুৱা ধৰণৰ বাক্যবিলাক তোমালোকৰ সচৰাচৰ যিবিলাক বাক্য পোৱা নিগেটিভ আৰু ইণ্টাৰগেটিভ সেইবিলাক বাক্য ইংৰাজীত ট্ৰান্সলেট কৰিবলৈ চেষ্টা কৰিবা আৰু এই ভিডিঅ'টো তোমালোকক যথেষ্ট সহায় কৰিব টেন্স বিষয়টো বিশদভাৱে বুজাত গতিকে আশা কৰিছোঁ তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে তোমালোকে লাইক ভিডিঅ'টো লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ